আৰু চাকচুন বুক কেনেকুৱা লাগিছে মানে হেন্দুৰ চেন্দুৰ লয় তিৰি বনা দিছে আজি তিৰি চাহ খাবলৈ গাড়ীখন উঠিব গৈছিলো অ কিন্তু কলে চাহ খাই যাওক মই নাখাও কৈছো কিন্তু মনত খাও খাও লাগিছিল খাই দিলো কি আৰু লোকর খবর নিশ্চয় ভাল আর চাও ইকো হয়ে আছে কেউ জানে কারণ মানে বিল্ডিং আছো বিল্ডিংর ভিতর কেউ আইসো এইফালে আইসো কত আইসো নষ্ট লড়ার ঘর কেনে ইন্ট্রো ভাই ও কোনবা ঘর আছে না হাও এটু কাই হে নষ্ট লড়া চাও নষ্ট লড়া চাদৰ মেখেলা পিন্ধি ললো আৰু ফটো পিছত মাৰি লম হিন্দু ৰব লগা হৈছে কাৰণ মই মাইকী হৈছো ইয়াতে তো বলক আৰু কত যাম আমি সোনাপুৰ হিমন্ত বিশ্ব সরি বিশ্বকর্মাক চিন্তি ওলালো আর পিছফালে কোন চারিটা খেলা হেঁচা নেকি তো বলক আর সোনাপুরলৈকে আৰু আমি সোনাপুৰ সোমাই আহিলো সোনাপুৰ পাৰে হম আৰু ন বেছি অকণমান গ'লে তাকেতো বহুত দূৰ হৈ গৈছে দূৰ আহি অহা যেন লাগিছে মানে তো আমি কোনটো জেগাত গৈ আছো সোনাপুৰৰ আমি সোনাপুৰ মেডিকেল সোনাপুৰ মেডিকেল মেডিকেল মেডিকেলত হ'ব শ্বুটিং মেডিকেলত মেডিকেলত হ'ব শ্বুটিং আৰু এতিয়া খাম কুৰকুৰি মজ্জা সোনাপুৰ খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ আহিছোঁ আমি ইয়ালে আৰু ইয়াত এটা মেডিকেলৰ চিট আছে ই চাইকেলত আহিছে দিয়ক সোনাপুৰলৈকে তো মেডিকেলৰ চিটটো কি হয় কেনেকে কম আৰু ইহঁতে মোক ৰেষ্ট্ৰিকশ্যন দি থৈ দিছে ক'ব নোৱাৰো বুলি আৰু চাকচুন মোক কেনেকুৱা লাগিছে মানে সেন্দুৰ চেন্দুৰ লয় একদম মানে মাইকী মাইকী তিৰি বনাই দিছে আজি তিৰি তো এতিয়া আৰম্ভ হ'ব এইফালে আৰু এইফালে আমাৰ শ্বুটিং আৰম্ভ হৈ গ'ল আৰু চাওকচোন হালধীয়া কালাৰ মানে মেডিকেলখন আৰু হালধীয়া কালাৰ মোৰ ড্ৰেছ মিলি গৈছে আৰু এইফালে অলপমান কিবা মেডিকেলৰ পৰা ওলাই অহা কিবা কিবি চিন আছে আৰু এনেকৈ আমি কৰি আছোঁ আপোনালোকে দেখা পাব নষ্ট লৰাৰ চেনেলটোত
ইয়াতে অকমানে আছে বেছি নাই ন কিকে জাস্ট আইব লাগে এটো আছে জাস্ট আহিব লাগে আৰু হেখিনে কাৰণে আমি হুনাপুৰ আহিছো কিমান কষ্ট কৰে কম কম আৰু আছে আৰু অলপ আছে এতিয়া গৈ আছো অ আৰু আছে অলমান তো আমি গৈ আছো এতিয়া আৰু মুখ সাপত ও মজা বলক ইতি আৰু কত কত গৈ আছো এতিয়া এতিয়া ওচৰতে গৈ আছো ৰাজনৰ ঘৰত আচ্ছা হুনাপুৰতে বলক এই ঘৰটো মনত পৰিছে না এইটো ঘৰলৈকে আহিলো এতিয়া আমি ইয়াত হ'ব আমাৰ সেকেন্ড শ্বট সেকেন্ড কি সেকেন্ড শ্বট सीन ए ये हामी मारी ऐसे हामी मारी ऐसे हामिया ऐसे को प्रणव की खबर गुड्डू तो याद हो हमारे सेकंड शूट क्यों मैं आपको बोला गया दुनिया मानो देख अपना वीडियो कोड़ी ले ऑलरेडी मैं कोड़ी ले मैं कम पन सिलु प्रणव बड़े घर है मैं भी हमेशा कुछ ना बेले को घर से क्या अपना शूटिंग और का डेसी वाले प्रणव बड़े घर प्रणव तुम्हें कौन है जी तुम्हारे घर बुली जीवन एक ना तुम ईश्वर ऊपर विश्वास रखा सब समाधान दी ठीक है আৰু আমাৰ খুনাপুৰৰ শ্বট খতম হৈ গ'ল হেনা কেনেকা লাগিল আহি তোমাৰ ঘৰত আহি বহুত বেছি ভাল লাগিছে শ্বুটিংটো জিয়ে নহক তোমাৰ ঘৰ আহি ভাল লাগিছে এফালে আমাৰ পেকআপ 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 হোৱা নাই বাৰু খুনাপুৰৰ পৰা পেকআপ তাৰমানে তো এতিয়া আমি আকৌ গুৱাহাটী গৈ আছো সেই টাইমিংটো পকমিলা মই বহুত দিন এক্টিঙে কৰা নাই একাডেমি এক্সপ্ৰেশনটো অহাই নাছিলে অহাই নাছিলে অহাই নাছিলে ফালি দিছা ন মজা লাগিছে তো ফালি দিছো অ বাহ দেখাও হ'ব ন চলো কুলাই দিও इबार की पोस्ट दिसे कोन कोन एसवा कुंडु कोन कोन आगटना बिजुत तो कोन इ देखाय आसे हा हि पोस्ट दिसे इ देखाय आसे जाने आरो हि केनुका पोस्ट दे हदाय गाडी ठुकि जाबो दे एका भ किन आमी घुडी आइलो कियो सबकिटा घुडी आइलो हां कियो घुडी आइलो आमी आमी गयले सा खाबोले गाडी खन उठिबो गयसिलु हां किंतु कोले सा खाय जाव मय ना खाव कइसु किन मनर खाव खाव लागिसिल खाय दिलु कि ओ इफाले अबर गुड्डू ये आनी से सा वाह गुड्डू एने लराजन ভাল লাগিছে নে আপনা লোক কেনে লাগিছে লরাজন কোন দুনিয়া ইয়া আমার ছলিজনি এখানে ভালো বনে আমার ছলিজনি এখানে ভালো বনে কিও বনাব লাগে বড় এনে যে মনত কিমান ভাল পাইছে ফর্মালিটি কইছে আর কিও বনাব লাগে ইফালে আমার গুড্ডুর আমি গয়ে আছো তুমি রেডি না আমার বাইদেউ আমি গয়ে আছো রেডি না তো লুসিও বনাইছে গুড্ডুয়ে তার ডরে মই বনাইছি তার ডরে तो इतना हमी साखा बाय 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 तू भी थकी बनी की मैं थकी मैं आ थका प्रणाम बाय की बात की है लाइव ऐसे ही हाँ तो हमी आ है ही रोकी गोलू इतना जगह जितु जगह हुई से खुआ की होए तो पंजाबी ढाबा सुना पुरे होए रो पंजाबी ढाबा इसलिए हाथी मुरा हाथी मुरा बापरे पार होय होय आइछो रुइ जाय एखन देखाबे जे पंजाबी लाइन होटल गयसु यात किबा खाबो करने की खाउ साउ अरे किसी का है अभी रोटी आ गया रोटी यस मिस बिट लगे मुझे रहेगी रब से मिलाकर আনি টুকুলা বান্ধি আহি পালু ঘর মানে ইহতৰ ঘর ইয়াত এখন যুদ্ধ আছে ইয়াত আৰু এখন যুদ্ধ আছে অ হেই যুদ্ধ হল হেই ঘর পিছত আৰু নেক কালি আছে তো সকিরা বিজি স্ক্রিপ্ট পঢ়ি ঢকাত মানে আমাক কব লাগিব না যে আমাৰ কি আছে এতিয়া ইহতৰ এটা সিন আছে যে গেতে প্ৰথম আহে ইয়াত তে মই কৰি ললু চেঞ্জ সাৰৰ মেখলা তে আমাৰ অকমান আছে আৰু অহা কালি হ'ব मेडिकल देखोन
আৰু ডিওপিৰ এটা ডাইলগ কও হা একশন বুলি নকই ই কি কয় জানে একখন কিয় কাৰে জানে কাৰণ মুখৰ ভিতৰত থাকে তার রজনী সোশ্যাল সোশ্যাল কি কম নে কি এটা মডজিনা ক্লোজ নে কি যদি আপুনি এই তো এটা আমাৰ চলি আছে তো 2 hours later আৰু আমাৰ শুটিং হেকে হোৱা নাই বাজিল 6:15 আৰু ইফালে আমাৰ জটিন অ তুমি এই ব্লাড দিছা বহুত ভাল কাম কৰিছা এবাৰ দেখাই দিছ হয় আপোনালোক ব্লাড দিব পাৰে আৰু এই কপিয়াত লাগিব এই বন্ধ কৰা কপিয়াত লাগিব আৰু বল কপিয়াত লাগিব নাই নাই দিয়া আৰু আপোনালোক ব্লাড দিব ৰক্তদান মহান দান বুলি কয় ধন্যবাদ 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 জটিনে ভাল কাম কৰিছে ব্লাড ডোনেট কৰি আহিছে আজি কিন্তু মানে কি হল ব্লাড যেতিয়া তার লৈ আছিলে তেতিয়া অলপ বস্তুটো বেয়া হৈ গৈছে লব জানা নাই নার্স গৰাকী এখানে তার ব্লাড বলে উল্টাকে উলাই আহিছে হয়নে হেইটো বস্তু বহুত বেয়া তো অলমান ধ্যান দিব ওকে ইট স্টার্ট স্টার্ট তো এয়া আমাৰ টি ব্রেক সাহি গল লালসা আৰু বিস্কুট বিস্কুট নে বিস্কিট তসল পিটা নহয় বিস্কুট মানে একচুয়ালি বিস্কুটে কও কিছুমান জায়গাত কলে মানে বিস্কুট কৈছে বলে এটা আৰু বিস্কুট বিস্কিট কিন্তু যতে নহয় মোৰ বিস্কুটে উলাই যায় কথা নাই তো এতিয়া আমাৰ লাস্ট শট আৰু আমি খাম সাহৰ লগত একো নাই বাৰু হ'ব সাহৰে লগতে ও সে নাই বিস্কুট মিলাই খুৱালো সাহৰে লগত কপিয়াত নালাগে কপিয়াত ফ্রি কপিয়াত ফ্রি ৰিলিজ হ'ব কি কিমান দিন লাগিব এটো আমি টার্গেট লৈছো 11 তারিখে গুডল লেকে রিলিজ করা 11 জানুয়ারি মানে তোমার আজি কি হাত সাইড নো বিষয় আচ্ছা জতিনে কি পোস্ট দিয়েছা 11 নলে কিন্তু অক্ষয় কুমারর এ সাদমা লাগছে ইয়ার আমার ডিওপি ইয়ার সাথে আজি ভাগল লাগি গৈছে ন আৰু আমার কংকনে শিকি আছে মই কেনে কে ক্যামেরা ধৰু আজি আমাৰ হেক শুট ন আৰু আজি আহি গৈছো জি এম চি এইচত আজি আমাৰ অকণমান চিন আছে তো আমাৰ ইয়াত আছিলে ফাৰ্মাচীৰ এটা চিন আছিলে আৰু বেছি নাছিলে অকণমান খোজকাঢ়া মেৰিগৰ পৰা ওলাই কিবা কিবি সিন আছিলে আৰু কিবা কিবি আছে ইয়াতে নকওঁ ভিডিঅ'ত দেখাই পাব আৰু এইফালে আমাৰ ইফতিকাৰ দা ফালে আমাৰ ডি অ' পি ৰেণ্টো কেনেকুৱা একবাৰ দেখাই দিয়াচোন ভিডিঅ' এটা অকণমান অকণমান ক্লিপ দেখাই দিয়া অলপমান শ্বুটিঙৰ ভিডিঅ' দেখুৱালো কেনেকুৱা পালে কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলৰ নতুন আধাৰ চাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট সব কৰি দিব বাই বাই।